আপুনি বাৰু ভাড়াঘৰ বাসিন্দা নেকি বা আপুনি নিজৰ ঘৰ ভাড়াত দিছে নেকি হয়তো বহুতো তিতা মিঠা অভিজ্ঞতা আপোনাৰ হৈছে ভাড়া দিয়াৰ ক্ষেত্ৰত বা ভাড়াঘৰ থকা সময়ত তেনে ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত য'ত এতিয়া ভাড়াতীয়া আৰু মালিকৰ অভিযোগ প্ৰতি অভিযোগ দেখিবলৈ পোৱা গৈছে ইগৰাকীয়ে কৈছে মই দুখী নহয় আনগৰাকীয়ে কৈছে মই দুখী নহয় গতিকে সমগ্ৰ ঘটনা এতিয়া থানাৰ মজিয়া পাইছেগৈ ভেটাপাড়া রুদ্রপথত ঘর ভাড়া লই দি এটা বিপদত পড়েছে মালিক যেহেতু রতন দেবনাথ নামৰ এগৰাকী ব্যক্তিক তেওঁ ঘরটো ভাড়া লৈ দিছিল 2018 বৰ্ষৰ পৰাই রতন দেবনাথ এই ঘরটোৰ ভাড়াতীয়া হিচাপে আছিল কিন্তু কিছুদিন পূৰ্বে এটা মাটিৰ দালালি গোচৰত তেওঁ থানাৰ মজিয়া পাইছিল অৰ্থাৎ এই ঘটনা আৰক্ষীৰ কাষ চাপিছিল য'ত মাটিৰ দালালি কৰি ধৰা পৰিছিল রতন দেবনাথ আৰু তেতিয়াই প্ৰায় ঘৰৰ মালিকে এই ঘৰটো খালী কৰিবলৈ ৰতন দেৱনাথক নিৰ্দেশনা দি আহিছিল কিন্তু ৰতন দেৱনাথে ঘৰটো খালী কৰা নাছিল বৰঞ্চ জানুৱাৰী মাহৰ পৰা 2023 বৰ্ষৰ জানুৱাৰী মাহৰ পৰা তেওঁ ঘৰ ভাড়া দিয়া নাছিল বুলি অভিযোগ আনিছে মালিক পক্ষত আৰু সেই ভাড়া বিচাৰি বাৰে বাৰে তেওঁ ৰতন দেৱনাথক জাননী দি আছিল বা কৈ আছিল তাৰ পিছতো কিন্তু ঘৰ খালী কৰি দিয়া নাছিল বা জানুৱাৰী মাহৰ পৰা তেওঁ ভাড়া আদায় কৰা নাছিল যাৰ ফলত ক্ষোভিত হৈ পৰিছিল মালিক পক্ষ আৰু অভিযোগ উঠিছে ৰতন দেৱনাথৰ পৰিয়ালে কিন্তু অভিযোগ আনিছে যে কোনো ধৰণৰ জাননী নিদিয়াকৈ একাংশ গুণ্ডা বাহিনী লগত লৈ মহেন্দ্ৰ বৰা আৰু তেওঁৰ পত্নীয়ে এই ভাড়াতীয়া পৰিয়ালটোক টানি আজৰি সেই ঘৰৰ পৰা উলিওৱাৰ চেষ্টা কৰিছিল কি কৈছিল ভাড়াতীয়া পক্ষই আমি আগবাঢ়িছোঁ তেওঁলোকৰ দৃশ্য প্ৰথম অ'নাৰ মাইকীজনী আহিছিলে তেখেতে টৰ্নিংগান মাৰিছে আমাৰ ঘৰ মুচি কাৰণে ওলাইছে মাত্ৰ আণ্টিয়ে ঘৰ মুচি কাৰণে মুচি থৈ গৈছে কাৰণে এখন দৰ্জা লক নাছিলে তো গ্ৰিলখন খোলাই আছিলে তো তেখেতে টৰ্নিংগান মাৰিছে টৰ্নিংগান মই এইফালেদি চেক কৰিছিলোঁ আমাৰ এইফালেদি দেখা পায় দেখা পোৱাৰ পিছত যেতিয়া আমি আহোঁতে আহোঁতে তেতিয়ালৈকে তেখেতে সোমাই গৈছে অলৰেডি দুজন মাইকী আছিলে তেখেতসকলে প্ৰথম ডাঙৰ চোফাটো ওলাব ট্ৰাই কৰিছে তেতিয়া মোৰ মায়ে গৈ কেনে ধাক্কা দি কেনে যে নাই চোফাখন কিয় লৈ গৈ আছে আপোনালোকে বাহিৰত লৈ নাযাব এতিয়া আগত পুলিচ আহিব দিয়ক তাৰপিছত আপোনালোকে কি কৰিব আছে কৰিব যদি পুলিচে ওলাব দিয়ে তেনেহ'লে ঠিক আছে আমি সেয়া কৰি দিম এইটো কৈছে মায়ে আনহাতে মহেন্দ্ৰ বৰা আৰু তেওঁৰ পত্নীয়ে উল্লেখ কৰিছে যে ভাড়াতীয়া এই পৰিয়ালটোৱে দীৰ্ঘদিন ধৰি তেওঁলোকক আদি কাৰ্য চলাই আহিছে বৰঞ্চ নিজৰ কাপোৰ কানি ফালি তেওঁলোকক এনেদৰে অত্যাচাৰ চলোৱা হৈছে বুলি আৰক্ষী থানা পাইছেগৈ এই ভাড়াতীয়া পৰিয়ালটো অৰ্থাৎ ৰতন দেৱনাথহঁতে বা ৰতন দেৱনাথৰ এই পৰিয়ালটোৱে মালিক মহেন্দ্ৰ বৰাৰ পৰিয়ালৰ বিৰুদ্ধে অভিযোগ আনিছে যে তেওঁলোকৰ কাপোৰ কানি ফালি পেলোৱা হৈছে বা গুণ্ডা বাহিনী লগা তেওঁলোকৰ এই বয় বস্তুসমূহ আঁতৰাই পঠোৱাৰ চেষ্টা কৰা হৈছে বা উলিয়াই দিয়াৰ চেষ্টা চলি আছে গতিকে এই এতিয়া বাক বিতণ্ডা চলি আছে ভাড়াতীয়া আৰু মালিক পক্ষৰ মাজত এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে যোনে দুখী নহওক লাগিলে আৰক্ষীয়ে তদন্তত সেই কথা পোহৰলৈ আহিব আৰক্ষীয়ে তদন্তত আহিব সেই কথা পোহৰলৈ কিন্তু কিমান নীতি নিৰ্দেশনা মানি চলে বৰ্তমান কোনো এটা ঘৰ দিওঁতে মালিক পক্ষই বা ভাড়াতীয়াই তেওঁলোকে পৰ্যাপ্ত পৰিমাণৰ নথি পত্ৰ চাইনে বা তেওঁলোকে ওচৰৰ আৰক্ষী থানাত খবৰ দিয়েনে যে তেওঁ কোনো কাক ঘৰটো ভাড়ালৈ দিছে বা তেওঁলোকৰ যাৱতীয় যিসমূহ নথি পত্ৰ আছে সেইসমূহ মজুত আছেনে নাই কিয়নো বিগত সময়ছোৱাত বহুতো এনেধৰণৰ ঘটনা গুৱাহাটী মহানগৰীত বা ৰাজ্যখনত সংঘটিত হৈ অহা পৰিলক্ষিত হৈছে য'ত একাংশ ভাড়াতীয়াৰ মনমতালি বা মালিক পক্ষৰ মনমতালিৰ বাবে এনেধৰণৰ বহুতো পৰিৱেশ বিনষ্ট হোৱাৰ দৰে ঘটনা সংঘটিত হৈ আছে এই ঘটনা এতিয়া আৰক্ষী থানা পাইছেগৈ নিশ্চয়কৈ আৰক্ষী তদন্তত সকলো তথ্য আহিব পোহৰলৈ কিন্তু এনেধৰণৰ ঘটনাই যে পৰিৱেশ বিনষ্ট কৰি আহিছে বুলি একাংশ প্ৰত্যক্ষদৰ্শী বা ওচৰ চুবুৰীয়াই ক'ব বিচাৰিছে